আজিৰ সাজ আমাৰ ৰেডি হৈ গ'ল ভাতৰ থালিখন দেখি চাগৈ আপোনালোকৰ খাবলৈ মনে গৈছে ব'লক তেনেহ'লে মইনো আজি কেনেকৈ মছলা ভাজিখন বনালোঁ তাকে আপোনালোকক অকণমান দেখাওঁ ভিডিঅ'টো শেষলৈকে চাওঁ গুটি আলু আৰু বেঙেনা ভাজি তাৰ বাবে এয়া গুটি আলু লৈ লৈছোঁ আৰু বেঙেনাকেইটা ধুনীয়াকৈ এনেকৈ গুচাই লওঁ এইয়া চাওক ওপৰৰ ছালটো গুচাই ল'ব লাগে তেতিয়াহে এই বেঙেনা ভাজিখন খাবলৈ খুব ধুনীয়া হয় এইফালে বেঙেনা আৰু আলু বিলাহী গোটেইকেইটা একেলগতে ধুনীয়াকৈ ধুই আনিলোঁ আৰু এয়া সৰু সৰুকৈ কাটি লৈছোঁ এইফালে কেৰাহীখন পাতি লৈছোঁ মছলাখিনি ভাজি ল'ম ইয়াত আছে জিৰা ধনিয়া আৰু জালুক এইফালে আমাৰ মছলাখিনি ভজা হ'ল এতিয়া কাঢ়িলোঁ Thank you. আমাৰ বেঙেনা আৰু আলু মছলা চব্জি হৈ গ'ল লাষ্টত ধনিয়া দি লৈছোঁ নমাই ল'ম এইফালে গৰম গৰম ভাত বাঢ়ি লৈছোঁ লাও আৰু মাছ বিলাহী আলু আৰু বেঙেনা মছলা ভাজি এটা জলকীয়াৰে সৈতে এয়া আমাৰ আজিৰ সাজ আজিৰ সাজ আমাৰ ৰেডি হৈ গ'ল এয়া চাওকচোন কিমান ধুনীয়া হৈছে এইফালে লাও বিলাহী আৰু মাছৰ জোল আৰু এইফালে বেঙেনা